Hello everyone, welcome to my channel. Aaj ekdom ratipoy vlog eta arambho korilu kyonu ami ahisu jogging on. Aaj jehetu Sunday, so husband o ase. So ami ahilu jogging on. Already moi ek round logal hoye de. Etia husband goise. I am going to vegetable market. I am going to go to vegetable market. So, I am going to go to the store. I am going to go to the park. I am going to go to the auditorium. The museum. So, I am going to jogging to the place. I am playground to the park. So overall, enakwa hoise scenery tu. Ma back camera kori dekhalo bisi bhalke ahibo chahe. Weather tu aji okoman koji koji kyonu ratipa borokhun disile. So eya pak mari ahilu bhagor lagi koise karon bohut dinor mur khoj karisu. Khami goisu ekdom bhagor lagise sob manubure side khoj kari ase dorai dorise. Aru yate nhoy evening সময়ত water show hoy aru boating o koribo pari aru usorte hi phale museum ase open auditorium kibaki show hoy aru plus evening সময়ত birat thuniya hoy dekhibole moi jodi ketiba evening ot ahu tetia hale nishchoy share korim aru iyat nhoy bahut dangor dangor mas ase masok jodi khabole diya hoy ekdom usor lage ahe একদম মিহিখিনি লাগে আছে তল লাগে সব একদম ডাঙৰ ডাঙৰ মাছ মাছ ধৰেও ইভেন মানে ইয়াত মানে কি হেতৰ স্পেশাল কোনবা মানুহ আছে যে মাছ ধৰি দিয়ে তেনেকে মাছ লৈ যায় বহুত ডাঙৰ ডাঙৰ মাছ আছে ইয়াত কাৰণ ইয়াতে সি ফুডটো বেছিকে পোৱা যায় যেহেতু হেতু কাৰণে ইয়াত মাছ পুহে এনেকুৱা কিছমান ড্যাম বা পুখুৰী থাকে যত মাছ পুহে আৰু মানে ইয়াত নদী তেনেকে নাই তো গটিকে এনেকে ডেম্পতে মাছ পুহে আৰু মানুহে এনেকে লৈ যায় ইয়াৰ পৰা সবকে নামি বলে নিদিয়ে হেতৰখন স্পেশাল মানুহ থাকে জিবলাকে মাছ ধৰি দিয়ে আৰু লৈ যাব পাৰে সো জেনেৰালি ইয়াত সি ফুডটো বেছি এভেলেবল হয় মানুহে বেছিকে ইয়াৰ লোকেল মানুহখিনি বেছিকে সি ফুডে খায় আমি হে বেছিকে প্ৰেফাৰ কৰোঁ পুখুৰীৰ মাছ বা নদীৰ মাছ সো মই অৱশ্যে নিয়া নাই কেতিয়াও ইয়াৰ পৰা আৰু অলপমান খোজ কাঢ়ি লওঁ So, I think that the program is a little bit of a little bit of a little bit of a little bit of ফালে রোডও আছে ফলা ফলা বিটা গরম হচ্ছে বড় নাই আছে দেখিছো নতুনকে কনস্ট্রাকশন কৰি আছে কিবা কিবা পার্ক আগতে আছিলে যদিও এটা নতুনকে কিবা কিবা পার্ক মানে লড়া সলি খেলিবৰ কাৰণে কিবা কিবা বনা আছে আৰু এইফালে ব্ৰিজ নিছিনাকে ওপৰত
কিবা কনস্ট্রাকশনৰ কাম চলি আছে। কনস্ট্রাকশন চলি আছে, কিবা ব্রিজ বনাইছে নে কি বনাইছে। জাস্ট ব্ৰেকফাষ্ট সেয়াই, ভাগৰে জোগৰে আহি আৰু উঠিছেহে দেই, খেলিয়ে আছে। আৰু এতিয়া আহিছোঁ অলপমান গ্ৰচাৰী শ্বপিঙৰ কাৰণে। আজি ছানডে যিহেতু আজি কৰি নল'লে বাকী উইকডেজত আমাৰ সময়টো খুব কম থাকে, সেইটো কাৰণে আজিয়ে গোটেইখিনি কৰি লৈছোঁ। হেল্ল' এভৰিৱান, বহুতেই মূৰত লগ পাইছোঁ। বজাৰ সমাৰ কৰি আহিলোঁ, আহি পেলাই ঘৰৰ ইটো সিটো কাম কৰিলোঁ, গা চা ধুই আজৰি হৈ তাৰপিছত ভাতত লাগিছোঁ। মই বনাই আছোঁ চিকেন কাৰী বনাম একদম চিম্পলকৈ। হাজবেণ্ডে বনাই আছে ছালাড, ভাত বাছ সিমানেই, আজিৰ লাঞ্চ সিমানেই। তাৰপিছত চাওঁ ইভিনিঙত অকণমান কি কৰিব পাৰোঁ। আৰু বতৰটো আজি অকণমান ডাৱৰীয়া নিচিনা, কিন্তু গৰম পূৰা আছে, দেখিবলৈহে ডাৱৰীয়া কিন্তু পূৰা গৰম আছে। আপুনি যেনেকৈ ৰ'দ ওলাইছিলে, এতিয়া ৰ'দটো নাই, নাইকিয়া হৈ গ'ল, কিন্তু পূৰা গৰম এটা হৈ আছে। মই কিটচেনৰ পৰা ওলাই আহিছোঁ, চব ঘামি জামি মোৰ অৱস্থা নাই। আৰু এইফালে মা বহি আছে, এয়া মায়ে খুব আজিকালি ৰেচিপি চাই থাকে, এতিয়া কেতিয়া বনাই খুৱাই নাজানো, দেখা চাওক আৰু কি হয়। আৰু আমাৰ অভি, এয়া অভি কি খাই আছে, বানানা খাই আছে। আচ্ছা, এতিয়া গা ধুব লাগিব, ঠিক আছে, ভাত পানী খাই আজৰি হৈ লওঁ, তাৰপিছত চাওঁ আবেলি কি প্লেন হয়, আকৌ লগ পাই আছোঁ। এতিয়া হৈছে ইভিনিং টাইম, আমি আহিছোঁ ওচৰতে এটা মল আছে, মললৈ আহিছোঁ, মেট্ৰ' জাংচন মল। আৰু বাহিৰত বহুত বেছি নইজ হৈ আছে, সেইটো কাৰণে মই ভইচ ডাবিঙে কৰি আছোঁ আৰু ক্লিপিং এড কৰি দিছোঁ, সেইখিনিকে এনজয় কৰক।
বহি আছোঁ ফুড কোর্টত, কিয়নো বাহিৰত বহুত বেছি নয়েজ, সেইটো কাৰণে কথা পতা নাই। আৰু কিবা এটা লাইটকে খাম, খাই পেলাই যামগে আৰু। একচুৱেলি ভাত খোৱা বহুত দেৰি হৈছিলে, গতিকে হেল্থ একো খাবৰ মন নাছিলে, চ' লাইট কিবা এটা খাম আৰু যাম। ইমানেই আছিলে আজিৰ ভিডিঅ'টোত। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, আৰু এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ' লৈ আহিম। টিল দেন, চি ইউ সুন, টেক কেয়াৰ, বাই বাই।